এ বি এম চৰ নেতা লাফিকুল ইছলাম আহমেদৰ সপ্তম মৃত্যুবাৰ্ষিকী মৃত্যুবাৰ্ষিকী উপলক্ষে ছাত্ৰ সংহতি দিৱস পালন এ বি এম চৰ উদ্যোগত মহানগৰীৰ মাজখস্থিত প্ৰাগজ্যোতিক সাংস্কৃতিক প্ৰকল্পত অনুষ্ঠিত হয় ছাত্ৰ সংহতি দিৱস লাফিকুল ইছলামৰ হত্যাকাৰীক গ্ৰেপ্তাৰৰ দাবী সংগঠনটোৰ বি টি আৰৰ মুৰববী প্ৰমোদ বড়ো আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সমালোচনা সংগঠনটো দুহেজাৰ পঁচিছত বি টি চিৰ নিৰ্বাচনত এ বি এম চুৰ ৰাজনৈতিক ভূমিকা পালন কৰিব বুলিও ঘোষণা সমগ্ৰ বি টি চি অঞ্চলৰ বিভিন্ন প্ৰান্তীয় জনগোষ্ঠী বিভিন্ন পিছপৰা জনগোষ্ঠী বিভিন্ন আদিবাসী অহা সংখ্যালঘুক বিভিন্ন জাতি জনগোষ্ঠীৰ অধিকাৰৰ হৈ বলিষ্ঠভাৱে সংগ্ৰাম আগবঢ়াই লৈ অহা ৰাফিকুল ইছলাম আহমেদক অজ্ঞাত আঁতাইয়ে গুলীয়াই হত্যা কৰিছিল হত্যাকাণ্ডৰ আজি সাতটা বছৰ পাৰণ এই হত্যাকাণ্ডৰ সাতটা বছৰে এ বি এম চুৱে ধাৰাবাহিকভাৱে কোকৰাঝাৰৰ পৰা দিল্লীলৈকে আন্দোলনৰ কাৰ্যসূচী আগবঢ়াই লৈ আহিছোঁ কিন্তু দুৰ্ভাগ্যজনকভাৱে এতিয়ালৈকে চৰকাৰে লাফিকুল ইছলাম আহমেদৰ হত্যাকাৰীক গ্ৰেপ্তাৰ কৰিব পৰা নাই আৰু তাৰ পৰৱৰ্তী দিনা দুই আগষ্টৰ তাৰিখে চি বি আই ডিংকুৰ মুছাহাৰী ভদ্ৰেশ্বৰ বসুমতাৰী আৰু ৰূপা ব্ৰহ্ম এই তিনিজন কোকৰাঝাৰৰ যুৱকক হত্যাকাৰী হিচাপে চিনাক্ত কৰি তেওঁলোকৰ ফটো ৰাজহুৱা কৰি তেওঁলোকৰ ঠিকনা ৰাজহুৱা কৰি তেওঁলোকক এক ন'টিফিকেশ্যন জাৰি কৰিছিল এক জাননী জাৰি কৰিছিল আৰু তেওঁলোকৰ সন্ধান দিওঁ তাক সি বি পুরস্কার পর্যন্ত ঘোষণা করেছিল আর স্পষ্টভাবে কেছিল যে এই তিনজন ব্যক্তিয়ে লাফিকুল ইসলাম আহমেদক কোকরাঝারত গুলাই হত্যা করেছিল আর আমি স্পষ্টভাবে সেই সময় সিবিআই সহযোগ করে সহযোগ বলে প্রতিশ্রুতি দিলো আমি স্পষ্টভাবে কেছিল যে এই তিনজন হত্যাকারীর নাম রাজা হয়েছে হত্যাকারী কেপ্টার হব লাগে